এয়া আহি পালোহি আমাৰ স্থানীয় মন্দিৰ গুৱাহাটী কাহিলিপাৰা পাৱাৰ হাউচত অৱস্থিত 33 কোটি দেৱতা মন্দিৰ। এয়া মোৰ ছোৱালী আৰু এয়া বেকত মোৰ ল'ৰা। আমি গৈ তাতে সেই থালিখন কিনিলোঁ। কিনি তাৰপিছত বাবাৰ সমীপত গৈ সেৱা কৰিলোঁ, গাখীৰ ঢালিলোঁ। বলকচোন চাওঁ অলপ। বৰ ধুনীয়া মানে পৰিৱেশ। মন্দিৰটো অকণমান পাহাৰীয়া স্থানত অৱস্থিত, গতিকে তাতে পাথৰ আৰু ধুনীয়া গছ গছনি আছে, ভাল লাগে। এয়া চক গেটখন কি ধুনীয়াকৈ সজাইছে নহয় জানো। তেত্ৰিছ কোটি দেৱতা মন্দিৰ বুলি কোৱা এইকাৰণে হয়, ইয়াতে কোৱা হয় ইয়াতে এটা গুহা আছে, সেই গুহাটোৰ দি মা কামাখ্যা মন্দিৰলৈকে বোলে আগৰ দিনত যাব পাৰিছিলে। এতিয়া সেই গুহাটোৰ মাত্ৰ মুখখনহে আছে, তাতে ব্লক হৈ গ'ল। এতিয়া তাতে বোলে ভিতৰত 33 কোটি দেৱতাৰ মূৰ্তি আছে বোলে, ভিতৰত সৰু সৰু তেনেকুৱা। সেই গতিকে 33 কোটি দেৱতা মন্দিৰ বুলি কয়। ইয়াত দেখিছে কি সুন্দৰকৈ ধূপ ধূনা জ্বলাই ভক্তি কৰি আছে ভগৱানক। এয়া চক মেইন লিংগৰ স্থান। এয়া সকলো গাখীৰ ঢালি আছে দেখিছে। এদিন মোক পূজাৰীয়ে কৈছিলে, তেওঁ বোলে ৰাতি যেতিয়া বাহিৰলৈ ওলায় বাবাৰ মূৰ্তিটো যেতিয়া চাই বোলে মূৰ্তিফালে, মূৰ্তিটো এতিয়া যিটো মানে যিমান তেওঁৰ গঠন, সেই গঠন বোলে আৰু বেছি ওখ ডাঙৰ দেখা পায় তেওঁ। তেতিয়া সঁচাই বৰ মানে বেলেগ এটা অনুভৱ হৈছিল মোৰ। তাত যে বাবা আছে গম পোৱা যায় আৰু। মোৰ ল'ৰাটোৱে ভিডিঅ' কৰিছিলে, গতিকে অলপ কেমেৰা বহুত বেছি হিলাইছে লৰাইছে, গতিকে বেয়া নাপাব। বাবাৰ ওচৰলৈ যোৱাৰ আগত যদি আমি গণেশ বাবাৰ ওচৰত নেযাওঁ তেতিয়াহ'লে বাবাক সেৱা কৰাটো নিৰৰ্থক হয় বুলি কয়, গতিকে আগে এওঁক সেৱা কৰিবলৈ আহিলোঁ। ল'ৰাটোৱে লাজে লাজে দেখুৱাইছে, সি অলপ কেমেৰা কৰিব লাজ পায়, সেইবাবে কেমেৰাটো অলপ বেছি লৰাইছে তেওঁ। এয়া চক কি সুন্দৰ লাগিছে নহয় জানো। মই গাখীৰ ঢালিলোঁ, তাৰপিছত আমি ল'ৰাটোৱে ছোৱালীজনীয়ে মই তিনিওৱে মিলি গাখীৰ ঢালিলোঁ। এতিয়া মই আপোনালোকক দেখুৱাই দিলোঁ অলপ, বৰ ভাল লাগিল বাবাৰ ওচৰত গৈ সেৱা কৰি গাখীৰ ঢালি। আৰু ইয়াতে ধৰ্মৰ ওপৰত জ্ঞান দি আছিল, খুব ভাল লাগিছিল। কিছুমান কেলেণ্ডাৰ টাইপত লগাই থৈ দিছে, তাতে দেখুৱাই বুজাই গৈছে, ভাল লাগিল, খুব ভাল লাগিছিল। তেতিয়াহ'লে এতিয়া যাবলৈ ওলালোঁ। যাবলৈ ওলালোঁ মানে মই ল'ৰাটো আৰু ছোৱালীজনীক লৈ আহিছিলোঁ ফাৰ্ষ্টত, তাৰপিছতে মাকক ল'বলৈ আহিলোঁ পিছত। ইয়াৰ পিছত মই গৈ অকণমান ডিউটিত গ'লোঁ, অফিচ গৈ তাৰপিছত অফিচত এটেণ্ড কৰি তাৰ আকৌ আহি আকৌ মাকক লৈ আহিছিলোঁ। এয়া চক
ছোৱালীজনীয়ে ক'লে বোলে নাই পাপা মই এতিয়া নেযাওঁ, জোতা পিন্ধিছিলোঁ আকৌ খোলাই লৈ আহিছে, বোলে কি সেই বোলে পাথৰকেইটাৰ ওপৰত উঠিম মই। চাওকচোন কি ধুনীয়া লাগিছে নহয় জানো, ইয়াৰ পৰা আকৌ দেখুৱাই দিছোঁ, ইয়াৰ মানে চবফালে অলপ ঘূৰাই দিলোঁ কেমেৰাটো, মন্দিৰৰ চৌহদ চক কি ধুনীয়া নহয় জানো, ভাল লাগিছে আৰু। এইয়া পিছবেলা আকৌ মোৰ ৱাইফক লৈ আহিছিলোঁ, তেওঁ সেৱা কৰি আছিলে ইয়াৰ। এয়া হ'ল আমাৰ কৈলাশপুৰ শিৱ মন্দিৰ, তাতে খিচিৰি খুৱাই আছিলে, তাতে আহিলোঁ খিচিৰি খালোঁ। এয়া চাওক কি সুন্দৰকৈ মানুহবোৰ বহি লৈ খিচিৰি খাই আছে, এয়া মোৰ মানুহজনী, মোৰ ছোৱালী আৰু মোৰ বেক চাইডে ল'ৰাটো, আৰু এয়া চশমা পিন্ধি থকাজন মোৰ মানুহজনীৰ মাহীয়েকৰ ল'ৰা। তেতিয়াহ'লে ভাল লাগিল, লগ পাম আকৌ এটা নতুন ভিডিঅ'ত, সকলোকে বাই বাই।